ইমান গৰম পৰিছে, গৰমত অৱস্থা বেয়া। ইয়াত দেখিছে মই কি লৈ আহিছোঁ আজি, গৰৈ মাছ, গৰৈ মাছ, ঔটেঙা আৰু ইয়াত গোল নেমু দেখিছে। গোল নেমুৰ লগত মানে মই গৰৈ মাছৰ পিটিকা বনাম বুলি বহুত দিনৰ পৰা ভাবি আছিলোঁ আৰু ইমান বেছিকৈ খাবলৈ মন গৈ আছে নহয়। আপোনালোকে খাই কেনেকুৱা পাই জনাব। ইয়াত দেখিছে ঔটেঙা, কলি ঔটেঙা এটা, আৰু ইয়াত মই মাছখিনি বাছি ল'লোঁ। তিনিটা চাৰিটামান বাচা নাই, এইকেইটা মই পুৰিম, মানে পুৰি পিনে মানে এইকেইটা পিটিকা বনাম বুলি এইকেইটা বাছি ল'লোঁ। এইকেইটা মই ঔটেঙাৰ লগত জোল বনাম আৰু লগত দিম, দাল দি দিম, ঔটেঙা দি দিম, তেনেকৈয়ে বনাম। আৰু চাওক, অলপ কণীও ওলাইছিলে, মাছৰ ডিম ওলাইছিলে, ভালে দেখিছিলে নহয়। সেয়া দেখিছে মই নেটখন পাতি মানে ইয়াত এনেকৈ মাছ পুৰিম আৰু, উপায় নাই, গেছত পুৰিছোঁ যেতিয়া এনেকৈ পুৰিব লাগিব ন। আৰু আপোনালোকে খাই কেনেকুৱা পাই জনাব গৰৈ মাছৰ পিটিকা। মোৰ হ'লে বহুত বেছি ভাল লাগে আৰু বহুত দিনৰ পৰা ভাবিয়ে আছিলোঁ কাম কাম বুলি। ইয়াত দেখিছে মই সকলো ৰেডি কৰি ল'লোঁ ধুনীয়াকৈ, তাৰপাছত এতিয়া বনাম আৰু এক ছেকেণ্ড। ইয়াত দেখিছে মোৰ পোৰা মাছ ৰেডি হ'বলৈ হৈয়ে গ'ল আৰু। ইয়াত দেখিছে ইমান ধুনীয়াকৈ পুৰিলোঁ, এইটো দেখিছে দেৰি গৈছিলে একেবাৰে, উপায় নাই, এনেকৈয়ে আৰু খাব লাগিব, হয় নাই। ইয়াত দেখিছে মই মাছখিনি মানে বইল কৰিম বুলি ভাবিছোঁ, বইল কৰিম মানে কি, ঔটেঙা জোল বনাম বুলি ভাবিছোঁ। মাছ, ঔটেঙা আৰু ডাল, আলু চব মিক্স কৰি কিনে জোল বনাই দিম বুলি ভাবিছোঁ আৰু মোৰ তেনেকৈ খাই বহুত বেছি ভাল লাগে। কিন্তু ঔটেঙাটো ইমান মানে হেৰি নহয় বাৰু, এটাই আছে, সৰু হয় আৰু এতিয়াতো কোমলীয়া হৈ আছে, তথাপিও বহুত বেছি ভাল লাগে। কোমলীয়াটো ভাজি খায়ো বহুত বেছি ভাল লাগে। ইয়াত মোৰ ডাল বইল উতলি আছে পূৰা, তাৰপাছত অলপ টাইমৰ পিছত মই মাছটো দি দিম ইয়াতে। আৰু আপোনালোকে এনেকৈ খাই পাইছেনে জনাবচোন। লগত মই একো মচলা চচলা একো নিদিওঁ, বইল কৰিছোঁ ন কিনিম, অকল নিমখ দিছোঁ আৰু ৰচুন দুফুটামান খুন্দি দিছোঁ সিমানেই। এয়া দেখিছে মই আলুবোৰ ভাঙি চাইছোঁ মানে সিজিছেনে নাই সিজা বুলি, আৰু লগতে আপোনালোকে চাই যাওক ভিডিঅ'টো শেষৰলৈকে, তেতিয়া গম পাব আৰু। মাছখিনি দি দিওঁ এনেকৈ দুই পিচ তিনি পিচ কৰি দিলোঁ আৰু, বেছি সৰু নহয়, বেছি ডাঙৰ নহয়, গৰৈ মাছেই হয় অকল। এনেকৈ খাই ভাল পায় নে আৰু গৰৈ মাছ এনেকৈ বনাই খাই পাইছেনে আপোনালোকে ক'বচোন। মই হ'লে মানে খাইছোঁ বাৰু আগতে আৰু এতিয়াও মানে বহুত দিনৰ পিছত খাবলৈ পাইছোঁ, আৰু কণীটো তেনেকৈয়ে দি দিলোঁ, আকৌ বেলেগকৈ ফ্ৰাই কৰি নাথাকোঁ বুলি ভাবিলোঁ মানে, সেইটো কাৰণে ইয়াৰ লগতে দি দিছোঁ আৰু শেষৰলৈকে চাই থাকোঁ, তেতিয়া গম পাব মানে কিমান টেষ্টিকৈ বনাইছিলোঁ। আৰু মাছৰ পিটিকাটো বনাবলৈতো আছেই, সেই ভিডিঅ'টো লাষ্টতে পাব, শেষতে পাব, আপোনালোকে চাই থাকক। মই নেমু দি দিম মানে গোল নেমু দি দিম বুলি ভাবিছোঁ এটা, তাত টেঙা কম হ'ব যিহেতু ঔটেঙাটো বেছি কোমলীয়া হয়, সেইটো কাৰণে মানে গোল নেমু দি দিম বুলি ভাবিছোঁ। গুটিখিনি পেলাই দিব লাগিবতো, ডাইৰেক্ট তাত চেপি দিব নোৱাৰি, সেইকাৰণে বেলেগকৈ মানে বাতি এটাত চেপি ল'লোঁ, গুটিখিনি পেলাই দিলোঁ আৰু ইয়াত ৰসটো দি দিছোঁ, বেছি নাই দিয়া, এটাই দি দিছোঁ, বহুত ৰস আছে সেইটো কাৰণে। ইমান ধুনীয়া হৈছে, দেখিছে নাই, মই কিন্তু বইল কৰিলে হালধি নিদিওঁ, আপোনালোকে দিয়ে নেকি হালধি জনাবচোন বইলত, বইল কৰিলে হালধি দিলে মানে ভাল নালাগে মই খাবলৈ। এয়া মোৰ ৰেডি হ'বলৈ গৈছে আৰু, হৈছে আৰু, ৰেডিয়ে হ'ল আৰু, চাই থাকক আপোনালোকে শেষৰলৈকে ভিডিঅ'টো। আৰু এতিয়া মই পোৰা মাছটো ৰেডি কৰি ল'লোঁ, চাফা কৰি ল'লোঁ, পেটুখিনি উলিয়াই ল'লোঁ, পোৰা মাছটো মাছটো পোৰাৰ পিছত পেটুটো উলিয়ালোঁ, তাৰপিছত ইয়াত কেঁচা জলকীয়া, পিঁয়াজ, তেল আৰু নিমখ আৰু গোল নেমু দুটা লৈ লৈছোঁ। গোল নেমু গুটিখিনি প্ৰথমতে বাছি ল'ম, ৰসটো উলিয়াই পিনে তাৰপাছত পূৰা পিটিকা কৰি দিম। চাই থাকক ভিডিঅ'টো কিমান টেষ্টি হৈছে, দেখিছেনে, এয়া পূৰা মানে ক'বই নালাগে আৰু, ইমান ধুনীয়াকৈ বনালোঁ, খাই বহুত বেছি টেষ্টি লাগিছিলে। আৰু আপোনালোকে এনেকৈ ট্ৰাই কৰি চাব, ধন্যবাদ।